শিশুৰ পৰা বৃদ্ধলৈ, কিশোৰীৰ পৰা বৃদ্ধালৈ সকলো নামে পৰিছে এই যাত্ৰা। এয়াই হৈছে কংগ্ৰেছৰ বহু চৰ্চিত, বহু বিতৰ্কিত ভাৰত জোৰো পদযাত্ৰা। ওঠৰশ পঁচাশী চনৰ 28 ডিচেম্বৰতে গঠন হৈছিল কংগ্ৰেছ। ভাৰত স্বাধীন হোৱাৰ পৰা প্ৰায় 49 বছৰ 2014 চনলৈ কেন্দ্ৰীয় চৰকাৰৰ দায়িত্ব গ্ৰহণ কৰিছিল কংগ্ৰেছে। তাৰ পিছতে কিন্তু শাসনলৈ আহে ভাৰতীয় জনতা পাৰ্টী। ভাৰতীয় জাতীয় কংগ্ৰেছে 2022 চনৰ 7 ছেপ্টেম্বৰৰ পৰা এটা লক্ষ্য লৈ কন্যাকুমাৰীৰ পৰা আৰম্ভ কৰিছে এই ভাৰত জোৰো যাত্ৰা। কিন্তু কিহৰ বাবে এই যাত্ৰা? আকাশগংগী মূল্য বৃদ্ধি, নিবনুৱা সমস্যা, ৰাজনৈতিক কেন্দ্ৰীকৰণ, এইসমূহৰ বিৰুদ্ধে যুঁজিবলৈ কংগ্ৰেছে এই বিশাল পদযাত্ৰা আৰম্ভ কৰে। কংগ্ৰেছৰ মতে দেশখন কেৱল ভৌগোলিক দিশতেই নহয়, আৰ্থিক, সামাজিক আৰু ৰাজনৈতিক ক্ষেত্ৰতো বিভাজন হৈছে। তাৰ ফলশ্ৰুতিতেই দেশজুৰি আৰম্ভ হৈছে এই যাত্ৰা। এই যাত্ৰা হ'ব 3752 কিলোমিটাৰ, 12খন ৰাজ্য, 65খন জিলা, 2খন কেন্দ্ৰীয় শাসিত প্ৰদেশৰ 113টাকৈ স্থানত। কন্যাকুমাৰীৰ পৰা আৰম্ভ কৰা এই যাত্ৰা বৰ্তমান সময়ত পাইছেহি কৰ্ণাটক। ইতিমধ্যে এটা মাহ অতিক্ৰম কৰিছে এই যাত্ৰাই। কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ নেতৃত্বত আৰম্ভ এই ভাৰত জোৰো শীৰ্ষক যাত্ৰা। বহু জ্যেষ্ঠ কনিষ্ঠ কংগ্ৰেছ কৰ্মীয়ে এই যাত্ৰাক সফল ৰূপ দিয়াৰ স্বাৰ্থতেই সংগ দিছে ৰাহুল গান্ধী। শাৰীৰিক দুৰ্বলতা তথা কোভিড পজিটিভ হৈ অসুস্থ হৈ থকাৰ বাবেই মেল মিটিঙৰ পৰা বিৰত আছিল ছোনিয়া গান্ধী, আৰু এই বিশাল যাত্ৰাত সংগ দিব পৰা নাছিল নিজ পুত্ৰ। আৰু দীৰ্ঘ বিৰতিৰ অন্তত 6 অক্টোবৰৰ দিনাখন এই যাত্ৰাত অংশগ্ৰহণ কৰে ছোনিয়া গান্ধীয়ে। দিনৰ ভাগত সকলো ঠিকেই চলি আছিল, অলপ জিৰণি লৈ আকৌ মাতৃপুত্ৰই মিলি যাত্ৰা কৰিছিল। তাৰ মাজতে ছোনিয়া গান্ধীৰ জোতা ঢিলা হৈ পৰিছিল, আৰু সেই সময়তে মাতৃৰ জোতাৰ ফিটা গাঁঠি মাৰি দিয়ে ৰাহুল গান্ধীয়ে। তাৰ পিছতেই কিন্তু সমালোচনাৰো সন্মুখীন হয় ৰাহুল গান্ধী। সেই জোতাৰ ফিটা মৰা বিশেষ ভিডিঅ', বিশেষ ফটো ভাইৰেল হৈ পৰে ছ'চিয়েল মিডিয়া। কিন্তু একাংশই এই ঘটনাটোক আকৌ ক'ব খোজে ৰাহুল গান্ধীৰ এয়া পাব্লিচিটি ষ্টাণ্টহে। কথাতেই কৈ ৰাজনীতিত থাকিবলৈ হ'লে চৰ্চাটো থাকিব লাগিব, আৰু এই কথাষাৰিৰ আলম লৈ এছাম লোকে কৈছে যে ৰাহুল গান্ধীয়ে এই সকলোবোৰ কেৱল চৰ্চাত থাকিবলৈহে কৰিছে।